ক্ষমা কৰি গলো। আপুনি অলপত কলে ভূমিকম্পত আপোনাৰ ঘৰত অলপ ক্ষতি হৈছে। পৰখি কালি ৰাতিপুৱা ভূমিকম্পত এক প্ৰকাৰ কব গলে গুৱাহাটীৰ সকলো মানুহৰ ঘৰতে কিবা নহয় কিবা অন্তত কাপ্লেট এজোৰ হলেও ভাঙিছে। কিন্তু ভগৱানক এইটোৱে আমি কৃতজ্ঞতা যে ইমান ডাঙৰ ভূমিকম্প হোৱাৰ পিছতো যি ধৰণে এটা ভবা যায় যে ইমান ক্ষয় ক্ষতি হ'ব, তেনেকুৱা ক্ষয় ক্ষতি হোৱা নাই। বিশেষকৈ ভূমিকম্পত মানুহৰ মৃত্যু হোৱা নাই, কাৰোবাৰ হাৰ্টৰ ষ্ট্ৰোক হৈ পিছত বেলেগ কথা, কিন্তু ভূমিকম্পত বিল্ডিং পৰি বা কিবা পৰি তেনেকৈ ডাইৰেক্টলি মানুহৰ মৃত্যু হোৱা নাই। মই ভাবোঁ যে নেদেখাজনৰ আশীৰ্বাদত আমি নিশ্চয় সকলো সুৰক্ষিত হৈ থাকিম। যোৱা তিনিদিনত মই যিটো লক্ষ্য কৰিছোঁ, যোৱা তিনিদিনত ক'ভিডে অসমত অকণমান, মোৰ পুৰণা অভিজ্ঞতাৰ পৰা মই দেখিছোঁ যে ইউজুৱেলি প্ৰতিদিনে বাঢ়ি গৈ থাকে 300-400কৈ, যোৱা তিনিদিনত আমাৰ ক'ভিডটো বঢ়া নাই কিন্তু কমাও নাই, এক জেগাত আছে। আমি যিমানবোৰ কাম কৰিছোঁ যোৱা 10 দিনত, মই ভাবোঁ যে 15 মে'ৰ ভিতৰত অসমত ক'ভিড পৰিৱেশ বহুতখিনি হাম কাটিব, তেনেকৈ মোৰ পুৰণা অভিজ্ঞতাৰ পৰা কৈছোঁ। কিন্তু এইবাৰ ষ্ট্ৰেইনবিলাক নতুন, গতিকে হয়তো মই ভবামতে হ'ব নহ'ব মই নাজানো, কিন্তু আমি ভাবিছোঁ যে 15 মে'ৰ ভিতৰত সি হয়তো হাম কাটিব। অৱশ্যে 2 তাৰিখে ইলেকশ্যনৰ ৰিজাল্ট দিয়াৰ পিছত ক'তো যাতে বহুত ডাঙৰ বিজয় সমদল আদি নোলায় তাৰ প্ৰতি আমি লক্ষ্য ৰাখিব লাগিব, নহ'লে আকৌ ই হয়তো বাঢ়ি যোৱাৰ সম্ভাৱনা আছে। 2 তাৰিখে মই ইলেকশ্যন লৈ মোৰ মনত কোনো সন্দেহ নাই, সেইকাৰণে মই আৰু জঁপিয়াই ফুৰা নাই। এইটো ইলেকশ্যনৰ ৰিজাল্ট লৈ কোনো সন্দেহ নাই। অহাকালি মই এটা সৰুকৈ টুইট কৰি দিম যে মোৰ আশা কিমান। গতিকে মই ভাবোঁ যে ভাল ফলাফল কৰি চব ভগৱানৰ আশীৰ্বাদ মই ভাবোঁ যে অসমৰ মানুহৰ ওপৰত আছেই, আৰু ভগৱানেও জানে, ভগৱানেও বুজি পাব যে কোনসকলৰ হাতত অসম নিৰাপদ হৈ থাকিব, আৰু ভগৱানে যোগ্যজনক আশীৰ্বাদ দিব, ভগৱানৰ পৰা আশীৰ্বাদ খুজিব নালাগে। মায়ে বিশেষকৈ চব জানে, মাৰটো সকলো ল'ৰা, কোনজন ল'ৰাক মৰম কৰিব লাগে কোন সময়ত কেতিয়া মায়ে তাক জানে, গতিকে মাৰ লগত বৰ বেছি বিচাৰি থাকিব প্ৰয়োজন নাথাকে।